गोटा शहर नाचे देखा सरों में नल पाए साड़ी पिंडी के नाचे नाचे ना देखा सरों में लाल छपा साड़िया पिंड के नाते गोरिया जोरे जोरे को पागल काहे रे जोरे जोरे कमर लचका है ना जोरे जोरे को पागल काहे रे मैं हीरो मैं गांव कर छोड़ा मैं आदिवासी छोड़ा पैसा कर घोड़ा मैं हीरो मैं आदिवासी छोड़ा सबके जोहार मैं हीरो मैं गांव कर छोड़ा मैं आदिवासी छोड़ा बिसाकर घोड़ा मोय कालक सरहुल दीना गर्मी महीना में जोरे जोरे लखड़ा गल काली रे जोरे जोरे धुरा के लुराली जोरे जोरे लखड़ा गल काली रे जोरे जोरे घर दाउराली धुर धुर में गोटा शहर नाचे देखा सरों में सरैया के कुला आँखों से दे भूगुया तनी जोरा ले नी मुके बीबी खेलब रे सहिया सरों में सरैया के कुला आँखों से दे भूगुया तनी जोरा ले नी मुके बीबी खेलब रे सहिया বর্তমান উপস্থিত আছো তিনিচুকীয়া বেল সিদ্ধান আৰু সিদ্ধামৰ দৃশ্য দেখাইছোঁ দেখিব পাইছে স্থাপন কৰা হৈছে ভগৱান শিৱৰ আৰু ইয়াতে প্ৰায় মানুহ যথেষ্ট তিনিচুকীয়া মানুহ ওলাই আহি শিৱৰাত্ৰিৰ দিনত সমাগম হয় আৰু তাৰে দৃশ্য দেখাইছোঁ খুব সুন্দৰ মানে খুব ডাঙৰ মন্দিৰ এইটো তিনিচুকীয়াৰ আৰু ইয়াত প্ৰায় ইয়াত বলবমো হয় সিদ্ধামো হয় আৰু যথেষ্ট ৰাইজ সমাগম হয় দেখিব পাইছে তাৰে দৃশ্য মই দেখাইছোঁ খুব সুন্দৰভাৱে সজোৱাইছে এইটো বহুত পুৰণি মন্দিৰ তিনিচুকীয়াৰ এটা তিনিচুকীয়াৰ ডাঙৰ মন্দিৰ এইটো আৰু ইয়াত মানে আপোনাৰ দেখিব পাইছে কিমান ধৰণৰ ইয়াত ফটোবিলাক সজোৱা আছে দেখিব পাইছে আপোনালোকে ফটোবিলাক আছে আৰু ফটোবিলাক দেখাইছোঁ মই মানে আমাৰ হিন্দু সমাজৰ যিমানবিলাক ধৰ্মীয় গ্ৰন্থ আছে তাৰ সম্পূৰ্ণ কিতাপবিলাক ইয়াত দিয়া আছে আৰু ইয়াতে প্ৰায়ভাগ মানুহ আহে আহে আৰু পূজা অৰ্চনা কৰে হিন্দু সমাজৰ ইয়াত মানে অকল হিন্দুৱে বুলি নহয় যথেষ্ট ইয়াত ৰাইজে সমাগম হয় আৰু ইয়াত বিভিন্ন ধৰণৰ হনুমান মন্দিৰ মূৰ্তি আছে আপোনাৰ শিৱৰ আছে আৰু বিভিন্ন আছে দেখিব পাইছোঁ এই মই তাৰে দৃশ্য দেখাইছোঁ আৰু মই এটা হনুমান মন্দিৰৰ দৃশ্য আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে দেখিব পাইছে দেখিব পাইছে হনুমানৰ মূৰ্তি স্থাপন কৰা হৈছে আৰু তাৰে দৃশ্য দেখাইছোঁ খুব সুন্দৰভাৱে আছে মন্দিৰটো জয় হনুমান জ্ঞান গুণ সাগৰ দেখিব পাইছে এইটো তিনিচুকীয়া সিদ্ধামৰ হয় অবিনাশ আৰু মই আহিছোঁ তিনিচুকীয়া শ্ৰীধামত একদম তিনিচুকীয়া বহুত দিনৰ শ্ৰীধাম আহিব ইচ্ছা আছিলে আৰু আজি আহিছোঁ
বহুত গরম কেন কাতি তিনচুকিয়া সিদ্ধান্ত মানে প্রায় মেলা হেকে হল আমি লাস্ট টাইম আছি আমি তথাপিও মেলা যদিও হেক হয়েছে তথাপিও আমি দর্শনটো করবলৈ সুযোগ পাইছো আর ইয়াত সাবলৈ গলে সিদ্ধান্তখন খুব সেন্টার আকর্ষণীয় যেগুলো ভক্তবৃন্দ সকলের কারণে তারপর কথাটো একে বিশেষ হয়ে গল য'ত কি আমাৰ হিন্দু ধাৰ্মিক লোকসকলৰ কাৰণে ভাল এখন মন্দিৰ ইয়াত গঠন কৰি তোলা হৈছে বহুত আগতে তাৰপিছত আমি যদি ইয়াত অলপ চাফ চিকুণ পৰিষ্কাৰ কৰি থওঁ তেনেহ'লে মানুহৰ ভক্তি শ্ৰদ্ধা বোলা বস্তুটো মনৰ পৰাও ভালদৰে জাগৃত হ'ব পাৰে ঠিক আছে যদি চাফ চিকুণ নহয় তেনেহ'লে আমাৰ মনটো তেনেধৰণত চাফ চিকুণৰ পৰা বাহিৰত গুচি যাব যেনেকৈ ইংলিছত এটা আহে আছে ক্লিনলিনেছ ইজ নিয়ারলি টু গডলিনেছ সেই কথাটো আহি যায় মন্দিরটো খুব সুন্দরে কিন্তু রাইজে যথেষ্ট সমাগম হয় আর সকলে যাতে মন্দিরখন ভালদরে সাফ চিকুণ রাখে আর সকলে যাতে মন্দিরটো আহে তারে কামনা করেছো আর এটা আমি যাবলৈ ওলাইছো তিনচুকীয়া শিবধাম মন্দিরের পৰা আর অহা বছর তাকো আপনার লগ পাম ধন্যবাদ সামরিছো।